Hi guys, welcome back to my YouTube channel. কি হ'ব আপোনালোকৰ সকলোৱে ভালে আছে মই আশা কৰিছো আপোনালোক সকলোৱে ফাৰ্মিং কৰি আছে আৰু লগতে খেতিবাতিও কৰি আছে আমি আমাৰ পুৰণা লাষ্ট তিনটা ভিডিঅ'ত আমি ছাগলী ফাৰ্মিঙৰ সিৰিজটো আগবঢ়াই গৈ আছিলো আজি আমি আকৌ এটা ধুনীয়া টপিক লৈ মই ভিডিঅ'টো কৰিবলৈ লৈছো পুৰণা যিকিটা ভিডিঅ' মই দিছো আপোনালোকে বহুত মৰম জনাইছে বহুতখিনি ভাল ভাল কমেন্টছ দিছে কিছু প্ৰশ্ন সুধিছে মই এই প্ৰশ্নবোৰৰ উত্তৰ এটা এটাকৈ দি আছো আৰু দিবলৈ চেষ্টা কৰিছো যিমান ভালকে পাৰো কমেন্টছবোৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰি গৈছো এতিয়াও কিছু কমেন্টছ আছে যিবিলাক মই আনসাৰ কৰিব মই উত্তৰ দিবলৈ বাকি আছে হেবোৰ মই কিছু সময় লৈ উত্তৰ দিবলৈ চেষ্টা কৰিম আৰু যেতিয়া মই কিবা এটা কথা ক'বলৈ যাওঁ তোমাৰ প্ৰশ্ন কৰে মই নিশ্চয় ভাবি চিন্তি প্ৰশ্নটোৰ উত্তৰ দিব লাগিব গতিকে মই তেনেকে সেই কমেন্টছবোৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিছো আৰু কৰি যাম আগলৈও আজি আমি আমাৰ ভিডিঅ'টোত হেলথ আৰু ডিজিজ মেনেজমেন্ট ইন গোট ফাৰ্মিঙৰ ওপৰত কথা পাতিবলৈ লৈছো আকৌ এবাৰ ৰিপিট কৰি দিও হেলথ এণ্ড ডিজিজ মেনেজমেন্ট মই যিবোৰ ভিডিঅ' বনাইছো বা আজি ভিডিঅ'টো যিখিনি কথা কম সেইখিনি অলপ বহলভাৱে মানে হয় হেলথ এণ্ড ডিজিজ মেনেজমেন্ট বুলি কোৱাৰ লগে লগে বহুত বস্তু ইয়াৰ ভিতৰত সোমাই থাকে তাৰে ভিতৰত আজি আমি 5টা পইণ্ট হেলথ এণ্ড ডিজিজ মেনেজমেন্টৰ ওপৰত মই সোমাব বিচাৰিছো সেই 5টা পইণ্টৰ বিষয়ে আমি কথা পাতিম কি পইণ্ট হয় সেইটো মই জনাই আছো তাৰ আগতে এবাৰ পিছফালে আমাৰ ছাগলীবোৰ চৰি আছে এতিয়া অলপ পিছত আৰু এটামান বজাত ঘৰলৈ যাব গৈ পেলাই সিহঁতে মই ভিতৰত পানীৰ লগত ইন্টালাইট মানে ইলেক্ট্ৰোলাইটছ বা সাৰ্কোফেৰল যেটো ক্যালসিয়াম বা আইৰন বা যিকোনো বাকি মিনাৰেলছ বিলাক থকা এটা ঔষধ হয় বা এটা সিহঁতক যদি কিছুমান বডিত যিবোৰ ৰিকুৱাৰমেন্টছ থাকিব হেবোৰ যিবিলাক আমি দানা বা খাদ্যৰে পূৰণ কৰিব যদি নোৱাৰো হেনেকুৱা ধৰণৰ এটা ভিটামিন বা পানীৰ লগত মিলাই সিহঁতক তাতে অলপ নিমখ দি বা অলপমান সাপৰ দি বস্তুটো আৰু অলপ পেলেটেবল বা আৰু অলপ খাবলৈ ইচ্ছা যোৱা কৰি তেনেকৈ মই থৈ দিওঁ আজি মই এটা ইন্টালাইট দি থৈছো বা লাষ্ট কিছুদিন মই সাৰ্কোফেৰল দিছিলো আকৌ কিছুদিন ইন্টালাইট আকৌ সাৰ্কোফেৰল তেনেকৈ সিহঁতক দি যাম ইন্টালাইট দিয়া এটা কাৰণ মই আগতেও কৈছিলো এই যে ৰ'দটো থাকিব সিহঁতে এটা ষ্ট্ৰেছ লয় সিহঁতে খাই থাকে বা সিহঁতে বহুত সময় এইটো মানে বুজি নাপায় যে সিহঁতৰ বহুত গৰমো লাগি যায় তো যেতিয়া সেই গৈ পাই ইন্টালাইটটো খাব মানে ইন্টালাইটৰ পানীটো খাব তেতিয়া সেই ইলেক্ট্ৰোলাইটছটো আকৌ বডিত ঘূৰি আহে যে সেইখিনি সেইকাৰণে মই দিছো এতিয়া ছাগলীবোৰ এনেকৈ গৈ থাকে এফালে ঘূৰি সিহঁতে নিজৰ ইচ্ছামতে খাই থাকে চ' এতিয়া চাওক এতিয়া গৈ আছে বৰ্তমান আমি বলক কথা পাতো হেলথ এণ্ড ডিজিজ মেনেজমেন্টৰ ওপৰত ইন গোট ফাৰ্মিং বলক ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া ফাৰ্ষ্ট কথাটো হ'ল হেলথ আৰু ডিজিজ মেনেজমেন্ট মানে হয় কি হেলথ মানে হ'ল ছাগলীটোৰ ওভাৰঅল স্বাস্থ্যটো আৰু ডিজিজ হ'ল বেমাৰ আৰু মেনেজমেন্টটো হ'ল আমি কেনেকৈ সিহঁতৰ বেমাৰ আজাৰ নোহোৱাকৈ সিহঁতৰ ওভাৰঅল স্বাস্থ্যটো ভাল কৰি ৰাখি সিহঁতৰ বেমাৰ আজাৰবোৰ দূৰ কৰিব পাৰোঁ সেই বিষয়টোৰ ওপৰতে আজি আমি কথা পাতিবলৈ লৈছোঁ হেলথ আৰু ডিজিজ মেনেজমেন্টৰ এই ভিডিঅ'টো ইয়াতে 5টা পইণ্ট আছে 5টা পইণ্টৰ ভিতৰত ফাৰ্ষ্ট পইণ্টটো হ'ল ভেকচিনেশ্যন সেকেন্ড পইণ্টটো হ'ল পেৰাসাইট কণ্ট্ৰোল থাৰ্ড পইণ্টটো হ'ল নিউট্ৰিশ্যন এণ্ড ফিডিং ফ'ৰ্থ পইণ্টটো হ'ল স্যানিটেশ্যন এণ্ড হাইজিন আৰু ফিফথ পইণ্টটো হ'ল মনিটৰিং এণ্ড ৰেকৰ্ড কিপিং এই 5টা পইণ্ট মই অলপ সহজকৈ বা কিয় আমি কৈছোঁ সেই বিষয়ে অলপমান কৈ দিওঁ ভেকচিনেশ্যন কৰোঁতে আমি ভেকচিনেশ্যন কিয় কৰাওঁ যাতে ছাগলীবিলাকক বেমাৰ হোৱাৰ আগতেই আমি সিহঁতক এটা প্ৰটেকশ্যন দিব পাৰোঁ আৰু সেইকাৰণে আমি ওভাৰঅল সব বস্তুতে মানুহৰ ক্ষেত্ৰতো বা জীৱ জন্তুৰ ক্ষেত্ৰতো ভেকচিনটো আমি ব্যৱহাৰ কৰোঁ কিছুমান এনেকুৱা ধৰণৰ বেমাৰ আছে যিবোৰৰ একো কিয়ৰ নাই বা যিবোৰৰ একো চিকিৎসা নাই সেইবোৰ বেমাৰ আমি ভেকচিনেশ্যনেৰে আমি সিহঁতক মানে ৰোধ কৰিব পাৰোঁ হ'বলৈ ৰখাব পাৰোঁ হোৱাৰ আগতেই ৰখাব পাৰোঁ তাৰ ভিতৰত ছাগলীৰ ক্ষেত্ৰত কিছুমান বেমাৰ আছে মই ভিডিঅ'ত কৈ আছোঁ তাৰ আগতে পেৰাসাইট কণ্ট্ৰোল যিটো হ'ল পেলু এক্সটাৰ্নেল হওক বা ইণ্টাৰনেল হওক পেৰাসাইট কণ্ট্ৰোলটো সেইটো হয় যেনে গাত চিকৰা হোৱা পোক পৰুৱাবিলাক গাত ছালটো বেয়া কৰা সেইবোৰ হৈ গ'ল আৰু প্লাছ ইণ্টাৰনেল যিবিলাক ৱৰ্মছ থাকে যিবিলাক পেলু থাকে সেইটো কাৰণে আমি পেৰাসাইট কণ্ট্ৰোল কৰিব লাগে এইটো হৈ গ'ল সেকেন্ড পইণ্টটো থাৰ্ড পইণ্টটো যিটো আমাৰ আগৰ ভিডিঅ'টোত আমি কথা পাতিছিলোঁ সেইটো হ'ল নিউট্ৰিশ্যন এণ্ড ফিডিং সেইটো পইণ্টত অলৰেডি মই ভিডিঅ'টোত বহুত কথা পাতিছোঁ ফ'ৰ্থ পইণ্টটো হ'ল স্যানিটেশ্যন এণ্ড হাইজিন স্যানিটেশ্যন এণ্ড হাইজিনটো কি বস্তু চাফ চিকুণতাটো কিমান বেছি ধুনীয়াকৈ আমি স্যানিটাইজ কৰিব পাৰোঁ কিমান বেছি ভালকৈ আমি বীজাণুবোৰ মাৰিব পাৰোঁ বা ৰোধ কৰিব পাৰোঁ আহাৰ পৰা তাৰ উপৰি কেনেকৈ আমি ফাৰ্মখন সদায় চাফা কৰি ৰাখিব পাৰোঁ আৰু যিবোৰ বস্তুই মানে বেমাৰ আজাৰৰ পৰা আমাক ৰক্ষা কৰে সেনেকৈ আমি মেনেজমেণ্টটো কৰোঁ ডিজিজৰ আৰু ফিফথ পইণ্টটো হ'ল মনিটৰিং এণ্ড ৰেকৰ্ড কিপিং যিটো সকলোতকৈ ডাঙৰ এটা পইণ্ট সদায় আমি ফাৰ্মখনত আহি গোটেইবোৰ ছাগলী চোৱা বা যিকোনো লাইফ ষ্টকতে গৰু হওক ছাগলী হওক গাহৰি হওক আমি সোমাই ভালকৈ প্ৰত্যেকটা জন্তু চাই প্ৰত্যেকটা এনিমেল ভালকৈ মনিটৰ কৰি আমি সিহঁতৰ চাব লাগে যে কিবা বেমাৰ হৈছে নেকি বা কিবা বেমাৰৰ আৰম্ভণি হৈছে নেকি যদি আমি তেনেকুৱা কৰোঁ তেতিয়াহ'লে বেমাৰটো হোৱাৰ আৰম্ভণিতে আমি সেইটো বস্তু কমাব পাৰোঁ বা আমি সেইটো কণ্ট্ৰোল কৰি আমি ট্ৰিটমেণ্টটো সোনকালে কৰি আমি সিহঁতক ৰোগমুক্ত কৰিব পাৰোঁ সেইকাৰণে আমি সেইটো কথা হ'ল মনিটৰিং আৰু ৰেকৰ্ড কিপিংটো কি হ'ল আমি ভেকচিন দিওঁ বা যিকোনো এটা বস্তুৱে নকৰোঁ কিয় ফাৰ্মখনত পেলুৰ ঔষধ খোৱা হওক বা খাহী কৰোৱা হওক বা ভেকচিন দিয়া হওক বা ডেলিভাৰী দিয়া হওক
যিকোনো বস্তু আমি যদি ৰেকৰ্ড কিপিং আমি মেইনটেইন কৰোঁ ৰেকৰ্ড এটা তেতিয়াহ'লে ফাৰ্মখন আমাৰ আগন্তুক দিনত আপুনি যিকোনো এটা বস্তু আপুনি নিজে চাব লাগিলে বা কোনোবা আপুনি মানুহক আপুনি দেখুৱাব লাগিলে বা কাষ্টমাৰেই হওক বা যিকোনো এটা মানে হিষ্ট্ৰী এটা লাগিলে আমি সেইটো বস্তুৰ কাৰণে আমি ৰেকৰ্ড কিপিংটো আমি চাব পাৰোঁ ৰেজিষ্টাৰখন খুলি পেলাই তাতে আমাৰ গোটেইখিনি ৰেকৰ্ড থাকে এতিয়া বলক আমি ফাৰ্ষ্টতে ভেকচিনেশ্যনৰ বিষয়ে কথা পাতিলোঁ ভেকচিনেশ্যনৰ ভিতৰত আমাৰ ছাগলীৰ ক্ষেত্ৰত থাকাত 4টা 5টা আছে ভেকচিন দিবলগীয়া ভেকচিনৰ ভিতৰত তাৰ ভিতৰত যিটো মেইন কেইটামান হ'ল সেইকেইটা হ'ল ফাৰ্ষ্টটো হ'ল PPR ছেকেণ্ডটো হ'ল গোট পক্স থাৰ্ডটো হ'ল ET এন্ট্ৰটক্সিমিয়া আৰু লগতে টিটেনাছটো থাকে ET আৰু TT and TT আৰু ফিফথটো হ'ল FMD ইয়াৰ উপৰি গলফুলা বেমাৰ এটা আছে যিটো দিব পাৰে ইচ্ছা কৰিলে HSBQ এটা থাকে যিটো আমি গৰুত ব্যৱহাৰ কৰোঁ বিশেষকৈ ছাগলীৰ ক্ষেত্ৰত কম হোৱা দেখা যায় বাট হয় কিন্তু আমি যিটো মেইনলি যদি কওঁ আমি 4টা ভেকচিন PPR ET and TT আৰু FMD আৰু গোট পক্স এই 4টা ভেকচিন আমি কৰাবই লাগে ফাৰ্মখনত PPRটো এটা ভাইৰাছেৰে হোৱা বেমাৰ হয় মৰবিলি ভাইৰাছ বুলি কয় সেই ভাইৰাছটোক যিটো বেমাৰ হ'লে ছাগলীৰ মৰ্টেলিটিটো মানে 90 to 100% মৰ্টেলিটি হৈ যোৱা দেখা যায় আৰু ইয়াৰ বেমাৰটো হোৱাৰ পিছত চিকিৎসা কৰা বহুত টান হৈ যায় আপুনি চিকিৎসা কৰি ভাগৰি পৰিব কিছু বাচিব খুব 2-4টা বাচি যাব পাৰে বা নহ'লে গোটেইখন ফাৰ্মখনে শেষ হৈ যাব পাৰে বা হৈ যায় PPR অসমত লাষ্ট কেইবাবছৰ PPRৰ বহুত বেছি সংক্ৰমণ দেখা গৈছে PPR হৈ আছে ছাগলীবোৰৰ গতিকে আমি ভেকচিনটো কৰাই আমি PPRটো ৰখাব লাগে বা আমি হ'ব দিব নোৱাৰোঁ কাৰণ ফাৰ্মখন শেষ হৈ যাব PPR হ'লে মৰবিলি ভাইৰাছ মই ক'লোঁ অলৰেডি PPRটো চাপকাট বা ছালত দিয়া এটা ভেকচিন হয় যিটো আপোনালোকে নিজৰ ওচৰৰ পশু স্বাস্থ্য কেন্দ্ৰ বা ডক্টৰৰ লগত কথা পাতি ভেটেনেৰী ফাৰ্মাচীৰ পৰা এই ভেকচিনটো পাব ইয়াতে কি হয় আজি ভিডিঅ'টোত বহুত ডিটেইলকৈ নাযাব ওপৰে অলপ মই PPRৰ বিষয়ে কৈ দিব বিচাৰিছোঁ এইটো কি হয় গোট প্লেগ বুলিও কয় যিটোত ছাগলীটোৰ মুখৰ পৰা চকুৰ পৰা বিজল বা পানী ওলাই থাকে আৰু লগতে জ্বৰ হয় গোটেইবোৰ বেমাৰতে জ্বৰটো দেখা যোৱা যায় বেছি বেমাৰকেইটাতে কিছুমানৰ অলপ FMDত কি হয় ভৰি বা মুখত ঘাঁ লাগে ফুট এণ্ড মাউথ ডিজিজ বুলি কয় চবকা বুলি কওঁ PPRত কি হয় জ্বৰ হ'ব মুখৰ পৰা এনেকুৱা লেতেৰা মানে পানী বা এনেকুৱা ধৰণৰ বিজল পৰি থকা দেখা যায় তাৰপিছত ছাগলীটো খাব ল'ব ইচ্ছা নকৰে এইবোৰতো হ'বই জ্বৰ হোৱাৰ লগে লগে আৰু তাৰপিছত লাহে ছাগলীটো মৃত্যুমুখত পৰে মুখৰ ভিতৰত যেতিয়া এইবিলাক হ'ব আকৌ বেলেগ বেমাৰবোৰো মানে লগে সিহঁতৰ ইমিউনিটিটো যেতিয়া দুৰ্বল হ'ব ধৰিব তেতিয়া বাকীবোৰ বেমাৰে পিছে ধৰিব সেইকাৰণে আমি PPRৰ ক্ষেত্ৰত আমি ভেকচিনটো দিব লাগে ভেকচিনটো আমি এনেই নিয়মমতে 3 বছৰত এবাৰ দিব লাগে বাট আমি যিহেতু ছাগলীবোৰ বদলাই থাকোঁ ছাগলীবোৰ বিক্ৰী কৰা বা কিনা হৈ থাকে গতিকে আমি প্ৰত্যেক বছৰে PPR ভেকচিনটো এবাৰ দি দিয়াটো দৰকাৰ আৰু PPR ভেকচিনটো আমি আনোতে বা যিকোনো ভেকচিন আনোতে আমি এটা বস্তু চাব লাগিব কোল্ড চেইনটো যাতে মেইনটেইন হৈ থাকে আপুনি দোকানৰ পৰা ফাৰ্মাচীৰ পৰা লওঁতে এইটো ধুনীয়াকৈ ফ্লাক্সত বৰফ দি লৈ আহিব আহি ঘৰত আকৌ ফ্ৰিজত থওঁতে ডিপ ফ্ৰিজাৰত নহয় নৰ্মেল ফ্ৰিজত থ'ব মানে য'ত আপুনি বাকী খোৱা বস্তুবোৰ চব্জি তব্জি বা বৰফ নোহোৱা জেগাত ঠাণ্ডা এটা ইয়াত থয় য'ত নেকি টেম্পাৰেচাৰটো আপোনাৰ 2 পৰা 8 ডিগ্ৰী চেলচিয়াছৰ ভিতৰত থাকে যদি বৰফ হৈ যায় তেতিয়াহ'লে ভেকচিনটো বেয়া হৈ যাব আৰু যদি আপুনি গৰমত থৈ দিয়ে ভেকচিনটো তেতিয়াও ভেকচিনটো বেয়া হৈ যাব গতিকে দিয়া সময়তো আপুনি ভেকচিনটো মানে 2টা বটল আহে এটা হ'ল মানে পানীৰ এটা লিকুইড থাকে পুৰা পানীটো থাকে আৰু এটা পাউডাৰ থাকে যিটো আপুনি লিকুইডটো ওলাই পানীটোত মিলাই তাৰপিছত গোটেইখিনি আকৌ ডাঙৰ লিকুইডটোত 100 ড'জৰ বটলটোত আপুনি মিলাই ল'ব লাগে চ' এটা বটলত আপুনি 100টা ছাগলীক দিব পাৰে আৰু আজিকালি আই থিংক সৰু বটলো আহি গৈছে 50 ড'জ বা কিছুমান 30 ড'জৰো ভেকচিন আহি গৈছে যদি আপোনাৰ ওচৰত 100 ড'জৰটো আছে তেতিয়াহ'লে 100 ড'জৰটো আনি আপুনি ইউজ কৰিব লাগিব কিন্তু আপুনি সেইটো থৈ দিব নোৱাৰে আপোনাৰ যদি 100টা ছাগলী নাই বাকীটাক দি আপুনি পাৰিলে ওচৰৰ 2-4খন ফাৰ্ম বা ওচৰৰ যিখিনি মানুহৰ ছাগলী আছে সিহঁতকো দিয়াই ল'ব পাৰিলে ভাল হয় সেইটো বস্তু মই আমাৰ ফাৰ্মখনৰ সেইটো কৰোঁ কাৰণ ওচৰত যদি 4-5টা ছাগলী কাৰোবাৰ আছে বা ওচৰৰ 4-5 ঘৰ মানুহৰ যিখিনি ছাগলী আছে সেইখিনিক দি দিলে কি হয় তেওঁলোকৰ ছাগলীখিনি নহ'লে মোৰ ছাগলীখিনিও ছেফ হৈ থাকিব আৰু এটা ওচৰৰ এটা কমিউনিটি এটা বিল্ড হৈ যায় ভেকচিনৰ এটা এৱাৰনেছো হয় গতিকে আমি সেইটো কৰা দৰকাৰ যে আমি ভেকচিন দিয়াটো যাতে আমি খুব মানে কৰাওঁ ছাগলীত ভেকচিন দিয়াৰ আগতে পেলু দৰৱটো আমি দি ল'ব লাগে দুৰ্বল ছাগলীত আমি ভেকচিন দিব নালাগে ছাগলীটো ভেকচিন দিয়াৰ আগতে গোটেই ছাগলীকেইটা আপুনি ওভাৰঅল চাই ল'ব প্ৰত্যেকটা ভেকচিনৰ কথাতে কৈছোঁ মই এইটো বেমাৰ আজাৰ হৈ থকা জ্বৰ হৈ থকা বা যিকোনো ধৰণে দুৰ্বল হৈ থকা ছাগলী এটা ভেকচিন আমি দিব নালাগে বা যোৱাকালি ডেলিভাৰী হৈছে ছাগলী এজনী আজি আপুনি ভেকচিন দিব তাইক নালাগে কাৰণ অলৰেডি অলপমান দুৰ্বল হৈ থাকে ষ্ট্ৰেছত থাকে অলপ বডিৰ পৰা পোৱালি এটা দিওঁতে পোৱালিকেইটা দিওঁতে তাই বহুতখিনি
কষ্ট হয় বা মানে নিউট্ৰিশ্যনেল ফালৰ পৰাও আমি তাইক ৰিকভাৰ কৰাই লৈহে ভেকচিন দিব লাগে বা যিকোনো বেমাৰটো হয় এনেকুৱা গতিকে ভেকচিনটো দিয়াৰ এইবিলাক হৈ গ'ল কিছুমান বস্তু ভেকচিনটো মিলোৱাৰ 1 ঘণ্টাৰ ভিতৰতে আপুনি ভেকচিনটো শেষ কৰিব লাগে আৰু পাৰিলে মানে ভেকচিনটো লগে লগে এটা ভেকচিন ষ্ট'ৰেজৰ বা যিকোনো এটা ঠাণ্ডা বস্তুত থৈ যাব লাগে বৰফৰ এটা সৰু আপুনি যদি আপোনাৰ এটা ফ্লাক্স থাকে ভাল কথা বা আজিকালি ভেকচিন কণ্টেইনাৰ্ছ থাকে আমাৰ আছে আমি সেইটোত ৰাখি পেলাই ভেকচিনটো দিওঁ কিছুমান ক্লিপছ মোৰ তাত থাকিলে মই লগাই দিম ভেকচিনটো দিয়াৰ ফুটেজবোৰ নিডেলটো 3টা বা 4টা ছাগলীক দিয়াৰ পিছত বদলাই থাকিলে ভাল হয় নিডেলটো বদলাই থাকিব লাগে কাৰণ মানে শ্বাৰ্পনেছটো কমি গ'লে নিডেলটোৰ তেতিয়া ছাগলীবিলাকে দিওঁতে দুখ পাব তো আমি সেইটো বস্তু চাব লাগে চাবকাটকৈ দিব লাগে গলৰ ডিঙিৰ তলৰ এইখিনি জেগাত ডিঙিৰ লাইনটোত এনেকৈ টানি পেলাই দিয়ে সেইটো বস্তু আপুনি নিজে যেতিয়া এক্সপিৰিয়েঞ্চ হ'ব দিব পাৰিব আৰু যদি ভাবে যে ভেটেনেৰী সহায় লৈ ডক্টৰৰ সহায় লৈ দিব তেনেকৈও দিব পাৰে আৰু এইটো হৈ গ'ল চাবকাটটো এইটো PPRৰ কথা হৈ গ'ল নেক্সট হৈ গ'ল FMDত কি হয় ইণ্টাৰমাস্কুলাৰ দিব লাগে FMDটো আমি ভেকচিনটো 6 মাহৰ মূৰে ৰিপিট কৰি থাকিব লাগে আৰু তেনেকৈ আমি ETN TTটো আমি 6 মাহৰ মূৰে ভেকচিনটো দি থাকিব লাগে বাকীখিনি বস্তু একেই কোল্ড চেইন মেইনটেইন কৰা বস্তুখিনি কিন্তু ভেকচিনবোৰ দিওঁতে আমি ETN TTত আৰু FMDত আমি ইচ্ছা কৰিলে ভেকচিনবোৰৰ বুষ্টাৰ লগাব পাৰোঁ 15 দিনত আমি আকৌ এটা বুষ্টাৰ ড'জ কৰিব পাৰোঁ তেতিয়া ইফেক্টিভনেছটো বেছি ভাল হয় যদি নিদিয়ে আমি কিছুমানত দিওঁ কেতিয়াবা আমি নিদিওঁ বাট অভাৰঅল মানে মই এতিয়ালৈকে আউটব্ৰেক তেনেকুৱা দেখা নাই ভগৱানৰ কৃপাত আমাৰ ফাৰ্মখনত আমি এইখিনি মেইনটেইন কৰিছোঁ প্ৰত্যেক বছৰে আমি ভেকচিনেশ্যনখিনি কৰাই গৈছোঁ সেইকাৰণে এইখিনি বস্তু ইম্পৰ্টেণ্ট আৰু সেইটো বস্তুৱে আমাক হেল্থ এণ্ড ডিজিজ মেনেজমেণ্টত বহুতখিনি হেল্প কৰে সেইকাৰণে মই ভেকচিনেশ্যনৰ কথাটো কৈ দিলোঁ আৰু প্ৰত্যেকটা ভেকচিনেশ্যনৰ ডিটেইলকৈ এটা ভিডিঅ' লাগিলে আমি এটা নেক্সট ভিডিঅ' এটা কথা পাতিম সেইটো বিষয়ে বহুতে মোক কমেণ্টত কৈছিলে যে ভেকচিনৰ ওপৰত এটা ভিডিঅ' দিয়ক কিয় ভেকচিন কেনেকৈ দিব লাগে কি কথা সেইখিনি বস্তু লাগিলে মই এটা বেলেগ ভিডিঅ'ত এটা ডিটেইলকৈ বনাম আজি ভিডিঅ'ত আমি ভেকচিনৰ পিছত এতিয়া আমি যাম মই কৈ দিলোঁ PPR গোট পক্স ETN TT FMD গোট পক্সত আকৌ এবাৰ কৈ দিছোঁ গোট পক্সত কি হয় আপোনাৰ বসন্ত হোৱাৰ নিচিনা গাত গুটি হোৱাৰ নিচিনা হয় আৰু সেই আৰু ছাগলীটো দুৰ্বল কৰি লাষ্টত মানে মৰ্টেলিটিৰ ফালে মৰাৰ ফালে গুচি যায় গতিকে আমি এইবোৰ বেমাৰৰ কাৰণে আমি ভেকচিনখিনি দিলে আমাৰ ফাৰ্মখন ছাগলী হওক গৰু হওক গাহৰি হওক যিকোনো বস্তুতে আমাৰ যিখিনি ভেকচিন এভেইলেবল থাকে আমি দিব লাগে যিহেতু ছাগলীৰ কথা পাতিছোঁ এই 4টা ভেকচিন মাষ্ট হৈ গ'ল PPR ETN TT FMD আৰু গোট পক্স এই 4টা ভেকচিন এতিয়া নেক্সট পইণ্টটো হৈ গ'ল আপোনাৰ পেৰাচাইট কণ্ট্ৰলৰ ওপৰত মানে পেলু দৰৱ দিয়াৰ ওপৰত পেলু দৰৱটো আমি সময়ে সিহঁতক ৰেগুলাৰ ইণ্টাৰভেলছত আমি দি যাব লাগে পেলু দৰৱটো দিওঁতে আমি সিহঁতক 3 দিন 3টা ড'জটো ভগাই 3 দিন বা 2 দিন সৰুৰ ক্ষেত্ৰত 2 দিন ডাঙৰ ক্ষেত্ৰত 3 দিন আমি সিহঁতক ড'জটো ভগাই আমি দিব লাগে দি উঠি আমি সিহঁতক বুষ্টাৰ ড'জটো 21-22 দিনত আকৌ ৰিপিট কৰি দিব লাগে 21-22-23 দিন বা 21 আৰু 22 দিনত তেতিয়া কি হয় পেলুবোৰে মই দেখিছোঁ লাইফ ষ্টকত পেলুৱে 50%তকৈ বেছি বেমাৰখিনি বা ছাগলী বা গৰু যিকোনো ক্ষেত্ৰত ওভাৰঅল হেল্থটো বেয়া কৰাত ফাৰ্মখন বেয়া কৰাত পেলুৰ এটা বহুত ডাঙৰ ৰোল থাকে যেতিয়া আপোনাৰ এনিমেলটো যেতিয়া আপোনাৰ ছাগলী হওক গৰু হওক যদি আপুনি পথাৰত ওলাই দিছে পথাৰত গৈ সিহঁতে কি হৈছে পেলুৰ সৈতে সংস্পৰ্শত আহিছে বা পেলুৰ সৈতে মানে কণ্টেক্টত আহিছে বাহিৰৰ এনভাইৰমেণ্টৰ সৈতে কণ্টেক্টত আহিছে য'ত নেকি পেলু বা যিকোনো মাইক্ৰ' অৰ্গেনিজমছৰ ফালৰ পৰা সিহঁতে এফেক্ট হ'ব পাৰে সেইকাৰণে যেতিয়া পথাৰত আহিব ছাগলী তেতিয়া নিশ্চয়তে আপুনি পেলুটো আপুনি পাৰিলে মান্থলিয়ে আপুনি চাই সিহঁতক ৰিপিট কৰাব লগা হ'ব পাৰে মই ভাবোঁ যে 1.5 মাহ ইভেন মানে ডিপেণ্ডিং অন কণ্ডিশ্যন আমি ৰিপিট কৰিব লাগে এনেতো 3 মাহত দিবলৈ কয় বা 3 মাহ আমি এটা টাইম পিৰিয়ড লওঁ ৰিপিট কৰিবলৈ বাট দেন কেতিয়াবা কি হয় তাৰ আগতেও দিব লগা হ'ব পাৰে আপুনি সেইটো চাই ল'ব লাগিব প্ৰত্যেকটা ছাগলীৰ ওভাৰঅল স্বাস্থ্যটো চাই লৈ পেলাই আপুনি পেলুটো দিয়াৰ দৰকাৰ পেলুৰ ক্ষেত্ৰত আমি বেলেগ ডিফাৰেণ্ট টাইপছৰ পেলু থাকে কিছুমান ব্ৰড স্পেক্ট্ৰাম পেলুৰ ঔষধ পায় ব্ৰড স্পেক্ট্ৰাম মানে কি য'ত নেকি গোটেইবোৰ পেলুকে সিহঁতে সেই দৰৱটো টাৰ্গেট কৰে চ' আমি তেনেকুৱা ব্ৰড স্পেক্ট্ৰাম পেলুৰ দৰৱ লৈ আমি সিহঁতক পেলুৰ দৰৱটো দিব লাগে আৰু যিটোৱে কি কৰে ওভাৰঅল বেমাৰ আজাৰ হেল্থ আৰু ডিজিজ মেনেজমেণ্টত আমাক বহুত ভালকৈ সহায় কৰে আৰু ইয়াৰ লগতে যিটো এক্সটাৰ্নেল ৱৰ্মছ বা ইণ্টাৰনেল এক্সটাৰ্নেল যিটো ছালৰ বেমাৰ হয় সেইটো কাৰণে আমি নিয়মেক আইভাৰমেক্টিন ইনজেকশ্যন আমি 1 ml কৈ সিহঁতক ছালত দিব পাৰোঁ দিলে সিহঁতৰ যিটো ছালৰ অসুবিধা সেইটো দূৰ হয় এইখিনি বস্তু মই আপোনাক ফাৰ্মখন চলাওঁতে যিখিনি মোৰ এক্সপিৰিয়েঞ্চ হৈছে বা যিখিনি কথা মই গম পাইছোঁ সেই এক্সপিৰিয়েঞ্চখিনি শ্বেয়াৰ কৰিছোঁ এটা ষ্টেপ কৰিব যাওঁতে এই ক্ষেত্ৰত চিকিৎসাৰ ক্ষেত্ৰত আপুনি নিশ্চয় ভেটেনেৰী কথাখিনি জানি ল'ব লাগিব ভেটেনেৰী ডক্টৰৰ লগত কথা পাতি আগবাঢ়িব লাগিব বাট দেন আপুনি নিজে এজ এ ফাৰ্মাৰ আপুনি যিহেতু কৰি আছে তো আপোনাৰ জানাটো দৰকাৰ বুলি ভাবি পেলাই মই কৈ আছোঁ যদি আপুনি ভাবিছে যে ডাঙৰ কৰিম বস্তুটো বা আমি আগবাঢ়ি পেলাই এইটো বস্তু এটা বেলেগ লেভেললৈকে নিম গতিকে সেইকাৰণে এইটো হৈ গ'ল পেৰাচাইট কণ্ট্ৰলৰ কথা নেক্সট হৈ গ'ল আমাৰ নিউট্ৰিশ্যন এণ্ড ফিডিং অলৰেডি নিউট্ৰিশ্যন এণ্ড ফিডিঙৰ ওপৰত মই বহুত ভালকৈ ভিডিঅ'টোত কৈছোঁ যিমানখিনি পাৰিছোঁ এতিয়া
নিউট্ৰিশ্যন এণ্ড ফিডিঙে কি কৰে, ভাল খাদ্য খোৱালে বেমাৰ আজাৰ সিহঁতৰ নহয়, বেয়া খাদ্য খোৱালে আমাৰ সিহঁতৰ বেমাৰ আজাৰ হোৱাৰ চান্সেছবোৰ বাঢ়ি যায়। গতিকে আমি নিউট্ৰিশ্যন এণ্ড ফিডিঙত আমি সেইটো বস্তু সেইকাৰণে কৈছোঁ, যাতে আমি খাদ্যটো ভালকৈ দিওঁ, ভাল খাদ্য দিওঁ, উপযুক্ত মানে খাদ্য দিওঁ যাৰ নিউট্ৰিশ্যনেল ভেলুটো হাই হয়, যিটো খাই পেলাই সিহঁতৰ অভাৰঅল ভোকটোৰ লগতে সিহঁতৰ অভাৰঅল যিখিনি ৰিকুৱাৰ্ড মেইনটেনেঞ্চ বা কেলেৰি যিখিনি দৰকাৰ সেইখিনি সিহঁতে পায় আৰু সিহঁতৰ গ্ৰ'থটো ভালকৈ হয় বা সিহঁতে মানে সিহঁতৰ একো বেমাৰ আজাৰ নহয়। গতিকে আমি সেইটোত আমি নিউট্ৰিশ্যন এণ্ড ফিডিঙত আমি সেইকাৰণে আমি খাদ্যৰ কথাটো পাতিলোঁ। নেক্সট হৈ গ'ল চেনিটেশ্যন এণ্ড হাইজিন। বহুত বেছি ইম্পৰ্টেণ্ট চেনিটেশ্যন এণ্ড হাইজিন বস্তুটো। আমাৰ ক্ষেত্ৰত ছাগলী যেতিয়া মই আজি কিছুদিন আগতে মই ভিডিঅ' ক্লিপছবোৰ লগাই আছোঁ, ছাগলী ঘৰৰ তলত যেতিয়া চাংঘৰ তলত আপোনাৰ লেতেৰা মানে সিহঁতৰ ষ্টুলটো সিহঁতৰ যিটো ছাগলীৰ লাটটো পৰিছে, তাৰপিছত পৰি এটা সময়ত এইটো বেছি হৈ জমা হৈ যাব। এমাহত আমাৰ হৈ আছে, মই দেখিছোঁ 15 দিনৰ পিছৰ পৰা আমাৰ মানে বেছিকৈ হ'ব ধৰিছে। আৰু তেতিয়া কি হয়, আপুনি সোনকালে সেইটো বস্তু চাফা কৰি দিয়াটো দৰকাৰ। চাফা কৰি নিদিলে ছাগলীৰ যিটো ষ্টুল হয় সেইটোত বহুত বেছি এমনিয়াটো বহুত বেছিকৈ থাকে, যিটো এটা গেছ ৰিলিজ কৰে। আৰু সেই গেছটো যদি সিহঁতে মানে পাই থাকে ৰাতি থকা সময়খিনি যদি ওপৰলৈ সেই গেছটো উঠি সিহঁতৰ অভাৰঅল মানে সিহঁতে ইনহেল মানে উশাহটো টানে বা লয়, তেতিয়া সিহঁতৰ সেই এমনিয়া গেছটো বডিৰ ভিতৰত গৈ সিহঁতক এফেক্ট কৰে, কাহ চৰ্দি এইবোৰ হৈ যায়। তাৰ উপৰি পোক পৰুৱা মাখি মহ চব হ'ব। গতিকে আমি সময়ে সময়ে আমি সেই লাটখিনি টানি টুনি ধুনীয়াকৈ চাফা কৰি তাতে চূণ পটাছ স্প্ৰে কৰিব পাৰে, যিকোনো ডিছইনফেক্টেণ্ট অভাৰঅল ঘৰটোত স্প্ৰে কৰিব পাৰে। তেনেকৈ আমি চেনিটেশ্যন এণ্ড হাইজিনটো মেইনটেইন কৰিলে সিহঁতৰ কাহ চৰ্দি বেমাৰবোৰ বহুত কমি যায় আৰু কোনো ধৰণৰ বেক্টেৰিয়েল বেমাৰবোৰো কমি যায়। গতিকে এইখিনি আমি কৰিব লাগে। তাৰ উপৰি আমি ঠাণ্ডাটোতো এটা ডাঙৰ পইণ্ট ছাগলীৰ ক্ষেত্ৰত। ঠাণ্ডা পালে সিহঁতৰ কাহ চৰ্দিটো খুব পটককৈ হৈ যায়। সেইটো বস্তু মই ৰিয়েলাইজ কৰিলোঁ আমাৰ ফাৰ্মিং কৰি থকা সময়খিনিত। আগতে প্ৰথমতে গম পোৱা নাছিলোঁ যে ইমান ছাগলী ঠাণ্ডা লাগে, বাট দেন লেটলি মানে গম পালোঁ আৰু যিখিনি ভুল কৰিছোঁ এতিয়া আৰু সেইবোৰ ৰিপিট কৰি থকা নাই বা ৰিপিট নকৰোঁ আগলৈ। এতিয়া এইটো হৈ গ'ল। লাষ্টলি আৰু এটা আমাৰ কি পইণ্ট থাকিলে সেইটো হ'ল মনিটাৰিং এণ্ড ৰেকৰ্ড কিপিং। মনিটাৰিংটো এটা বহুত বেছি ইম্পৰ্টেণ্ট বস্তু। এতিয়া আজি ৰাতিপুৱা মই যেতিয়া মনিটাৰিং কৰি আছিলোঁ, মই যেতিয়া চাই আছিলোঁ, দেখিলোঁ দুজনী বা এজনী ছাগলীৰ ভৰি খুৰাই খোজকাঢ়ি আছে বা ভালকৈ মানে খোজকাঢ়িব পৰা নাই, মানে এখন ভৰিত খুৰা হোৱাৰ নিচিনা হৈছে। কিয় হৈছে চালোঁ যে ছাগলী ঘৰৰ যিটো তলৰ ফ্ল'ৰত এটা দুটা ফুটা হৈছে মানে। চ' কিজানি মোৰ লাগিল যে কিজানি সেই ফুটাতে ভৰিখন সোমাই তাই দুখ পাইছে অলপ। চ' লগে লগে আপুনি সেইটোৰ ওপৰত একশ্যন লৈ আপুনি ফুটাকেইটা বন্ধ কৰি পেলাই আপুনি মানে সেইটো যাতে আৰু ৰিপিট নহয়। যদি বেছি হৈ যায় ক'ৰবাত ভৰিখন সোমাই ছাগলী ভৰি ভাঙিব পাৰে বা দুখ পাব পাৰে বেছিকৈ, যিটোৱে আপোনাৰ ফাৰ্মখনৰ এফেক্ট কৰিব বা দুখ পালে ছাগলীজনীৰ বেয়া হ'ব আৰু আপোনাৰ ফাৰ্মখনৰ বেয়া হ'ব, ছাগলীজনীৰ ক্ষতি হ'ব। গতিকে সেইকাৰণে আমি সদায় মনিটাৰিংটো বহুত বেছি ইম্পৰ্টেণ্ট। কোনোবা ছাগলীৰ জ্বৰ হৈছে নেকি, কোনোবা ছাগলীৰ চৰ্দি হৈছে নেকি, বা ক'ৰবাত দুখ পাইছে নেকি, বা কিবা টোপনিয়াই আছে বা কিবা যিকোনো অসুবিধা হৈছে নেকি, ফাৰ্মখনত চোৱাটো বহুত বেছি দৰকাৰ। সেইকাৰণে এইটো বস্তুৱে কি কৰে, আপোনাৰ বেমাৰ আজাৰৰ পৰা আপোনাৰ মেনেজমেণ্টত এইটো এটা ডাঙৰ পইণ্ট হৈ যায়। এইটোকে মেনেজমেণ্ট কৰা বুলি কয়। আৰু ৰেকৰ্ড কিপিংটো কি হ'ল, যোৱাকালি এজনী ছাগলীয়ে পোৱালি দিলে। পোৱালিকেইটা ঘৰত আছে বাৰু, মই পাৰিলে দেখাম। এটা বাৰবাৰীৰ নিচিনা হৈছে, এটা চিৰহীৰ নিচিনা হৈছে পোৱালিকেইটা। ৰংটো কিন্তু মাকৰ লৈছে, কিন্তু ইয়াৰৰ যিটো লেন্থ, কাণৰ যিটো লেন্থ আৰু চকুকেইটা বাপেকৰ নিচিনা হৈছে। বাপেকটো মই কৈছোঁৱে আমাৰ চিৰহী আৰু বাৰবাৰী ক্ৰছ। পোৱালিকেইটা খুব মৰম লগা হৈছে। লাষ্ট যিকেইটা পোৱালি হৈছে সেইকেইটা মানে এটা হয় বাৰবাৰীৰ নিচিনা, এটা হয় চিৰহীৰ নিচিনা। মোৰ চাই খুব ভাল লাগে, মানে ইমান বেছি সিহঁতৰ জেনেটিক্স মানে ইভল্ভ হয় একদম, মানে মাক বাপেকৰ যিবোৰ ট্ৰেটছ লৈ পেলাই হয় আৰু মাকৰ ৰংটো এৰি নিদিয়ে, কিন্তু সেইটো চাই খুব ভাল লাগে। চ' তেনেকৈ হৈছে। চ' আমি সেইবোৰ বস্তু আমি ৰেকৰ্ড কিপিং কৰিব লাগিব। পোৱালি দিলে ইমান তাৰিখত কেতিয়া আকৌ আমি সিহঁতৰ ডিৱৰ্মিং কৰা, মাকৰ হেল্থটো কেনেকুৱা, কিবা পিছ পৰি আছোঁ নেকি, ক'ৰবাত ভুল হৈ আছে নেকি। ভুল হয়, বহুত ভুল হয়। কৰি থাকোঁতে সেই পাৰফেকশ্যনটো আমি আনিবলৈ চেষ্টা কৰিব পাৰোঁ আৰু সেনেকৈ আমাৰ পাৰফেকশ্যনটো আহে। পিছফালে এইবোৰ ভেড়াকেইটাও ঘূৰা-ঘূৰি কৰি আছে। ভেড়াও পোৱালি হৈছে নতুনকৈ, গাখীৰ খাই আছে এতিয়া। তো এনেকৈ আমি অভাৰঅল হেল্থ এণ্ড ডিজিজ মেনেজমেণ্টৰ যিখিনি কথা, ইয়াতে আমি ভেকচিনেশ্যনৰ কথা পাতিলোঁ, আমি পেৰাচাইট কণ্ট্ৰলৰ কথা পাতিলোঁ, পেলুৰ কথা পাতিলোঁ। তাৰপিছত আমি আৰু কি কথা পাতিলোঁ, আমি ৰেকৰ্ড কিপিং বা সেইখিনি কথা পাতিলোঁ। তাৰ উপৰি আমি চেনিটেশ্যন এণ্ড হাইজিনৰ কথা পাতিলোঁ। তো আই থিংক আমি 5টা পইণ্ট টোটেল আমি টাচ কৰিছোঁ। আৰু এটা হ'ল নিউট্ৰিশ্যন এণ্ড ফিডিঙৰ পইণ্টটো, য'ত আমি সিহঁতক ভাল খাদ্য দিব লাগে বুলি মই কথা পাতিছোঁ। এতিয়া মেৰাটো পিছফালে আৰু অভাৰঅল ছাগলীকেইটা দেখাই দিছোঁ। এতিয়া ঘড়ীত 2টা বাজিব হ'ল আৰু অলপ সময় পিছতে সিহঁতে গুচি যাব বাহিৰ আৰু ঘৰলৈ। আৰু সিহঁতক ঘৰত গৈ মই ইণ্টেলাইট বা চাৰ্কোফেৰল দিয়া বুলি অলৰেডি কৈছোঁ, এইবোৰ সিহঁতে পানীটো খাব। চ' ছাগলী ফাৰ্মিঙৰ ক্ষেত্ৰখনত কাম কৰি ভাল লাগি আছে।
লাহে লাহে ইট টেক্স টাইম, সময় লাগে, লাহে লাহে ধৈৰ্য ধৰি আগবাঢ়ি আছে। কিছুমান ভুল যাতে দুবাৰ ৰিপিট নকৰোঁ সেইটোৰ ওপৰত ট্ৰাই কৰি আছোঁ। আৰু ছাগলীৰ লগত লাগি ভাল লাগে, গৰুৰ লগত লাগিও মোৰ ভাল লাগে বাৰু, মানে জীৱ জন্তুৰ লগত লাগিয়ে অভাৰঅল ভাল লাগে মোৰ। আৰু সময়ত যেতিয়া আপুনি ভাল বস্তু প্ৰডিউচ কৰিব, আপোনাৰ মোটামুটি 5 মাহ 4 মাহ 3 পৰা 4 মাহৰ ভিতৰৰ টাইমখিনি আপোনাৰ মানে ইনকাম আহাৰ ছাগলী আপুনি বিক্ৰী কৰিব পাৰিব, পোৱালি ভাল যদি আপুনি প্ৰডাকশ্যন কৰিব পাৰে। আৰু তাৰপিছত ডাঙৰ ছাগলী আপোনাৰ মোটামুটি 1.5 বছৰ 2 বছৰমান একচুৱেলি লাগি যায়, ধুনীয়া যদি ভাল খাহী বনাব পাৰে, বা তাতকৈ তাৰ কম টাইমতো আমি মানুহে বনাই নিশ্চয় দেখুৱায়। তো সেনেকৈ আমি আগবাঢ়িছোঁ। আৰু মোৰ অভাৰঅল মানে ছাগলী ফাৰ্মিংটো কৰি ভাল লাগি আছে। লাহে লাহে বহুত কথা শিকি আছোঁ আৰু বহুত বেছি কৰিবলৈ বাকী আছে এই ফিল্ডখনত। চ' এইবোৰ আমাৰ এইকেইজনী আমাৰ আছাম হিল গোট, আৰু এইজনীটো আমাৰ প্ৰথম ঘৰৰ পোৱালি। এতিয়া এইজনী যিজনী খাই আছে, এইজনী মোৰ ঘৰৰ পোৱালি। আৰু এইকেইটাতো সৰু পোৱালি কিছুদিন আগতে হৈছিলে, এমাহ হৈ গ'ল সিহঁতৰ। আৰু এতিয়া পোৱালি দিব, প্ৰত্যেকজনীয়ে লাহে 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 পোৱালি দিব। আৰু ফাৰ্মখন আগবাঢ়ি আছে। লাষ্ট 4জনী ডেলিভাৰী হ'ল। আজি 2 মাহ মানে 1.5 মাহৰ পৰা 2 মাহৰ সময়ৰ ভিতৰত 4জনী ছাগলী আমাৰ ডেলিভাৰী হ'ল। আৰু যোৱাকালি পৰহি এজনী ৰিচেণ্টলি হৈছে। পোৱালিকেইটা আছে ঘৰত, মই সিহঁতক লৈ অহা নাই, সিহঁতক তাতে থাকিব দিছোঁ। আকৌ মাকে গৈ পেলাই খুৱাব, মাকক অলপ লৈ আহিছোঁ পথাৰলৈ। চ' এইখিনিয়ে আছিলে আজি ভিডিঅ'টোত। হেল্থ আৰু ডিজিজ মেনেজমেণ্টৰ টপিকটো অলপ ডাঙৰ হয়, অলপ ব্ৰড হয়। এই হেল্থ এণ্ড ডিজিজ মেনেজমেণ্ট আপোনাৰ ফাৰ্মখনত কৰিবলৈ আমি 5টা পইণ্টৰ বিষয়ে কথা পাতিছোঁ। মই আকৌ এবাৰ লাষ্টত ৰিকেপ এটা দিছোঁ, বা এটা কাইণ্ড অফ আকৌ এবাৰ কৈ দিছোঁ গোটেইখিনি কথা। ইয়াৰ ভিতৰত 5টা পইণ্টৰ ভিতৰত আমাৰ তাত আছে। ফাৰ্ষ্ট পইণ্টটো হ'ল ভেকচিনেশ্যন, যিটো এটা বহুত বেছি ইম্পৰ্টেণ্ট বস্তু আপোনাৰ ফাৰ্মখন ভালকৈ বেমাৰ আজাৰ নোহোৱাকৈ মেনেজ কৰাৰ ক্ষেত্ৰত। যদি যিকোনো এটা ইয়াৰ বেমাৰৰ ভিতৰত যদি কিবা এটা হৈ যায়, আপোনাৰ ফাৰ্মখন ধ্বংস হৈ যায়, বা আপোনাৰ যিখিনি আপুনি গঢ়ি তোলে সেইবোৰ বস্তু আকৌ 0ৰ পৰা ষ্টাৰ্ট কৰিব লগা হৈ যায়, বা মনতো বহুত দুখ লাগে। যিহেতু জীৱ জন্তু হয়, আমাৰ মনৰ কানেকশ্যন এটা থাকে, মৰিলে খুবেই বেয়া লাগে। সেইকাৰণে আমি ভেকচিনেশ্যনটো বহুত বেছি ইম্পৰ্টেণ্ট। PPR, গোট পক্স, ETNTT, FMD, এই 4টা ভেকচিন মাষ্ট হয় ছাগলীৰ ক্ষেত্ৰত। ডিটেইলভাৱে এটা ভেকচিনৰ ভিডিঅ' মই বেলেগকৈ ইয়াৰ পিছত বনাম, য'ত আমি প্ৰত্যেকটা ভেকচিন কেনেকৈ কিমান ড'জত কোনটো টাইমত কি বুষ্টাৰ দিব লাগে, কিমান ml দিব লাগে, চব কথা পাতিম। সেইটো ভিডিঅ'ত আমি ভেকচিনেশ্যনৰ ওপৰত কথা পাতিম। ইয়াতে আমি ফাৰ্ষ্টটো হৈ গ'ল ভেকচিন দিয়াটো। আপুনি নিজৰ ওচৰৰ স্বাস্থ্যকেন্দ্ৰ, পশু স্বাস্থ্যকেন্দ্ৰ, লগতে ডক্টৰৰ লগত কথা পাতি আপোনাৰ ফাৰ্মখনৰ ভেকচিনখিনি একদম মাষ্ট কৰাব। লগতে ওচৰৰ 4-5 ঘৰ মানুহৰো কৰাই দিব যদি সম্ভৱ হয় আপোনাৰ। তেতিয়াহ'লে কি হ'ব, আপোনাৰ ফাৰ্মখন লগতে ওচৰৰ মানে ফাৰ্মকেইখনৰো, বা যাৰ যি ছাগলী আছে ফাৰ্ম হিচাপে নহ'লেও ওচৰত 4-5টা 10টা ছাগলী থাকিব পাৰে কাৰোবাৰ, তেওঁলোকেও যদি দি লয়, তেতিয়া আপোনাৰ ছিকিউৰিটিটো মানে বায়'ছিকিউৰিটি কওক বা বেমাৰ আজাৰৰ পৰা মানে ৰক্ষাটো হৈ যাব বেছি ভালকৈ। গতিকে ভেকচিনেশ্যন সেইটো হৈ গ'ল। নেক্সট হ'ল পেৰাচাইট কণ্ট্ৰল, থাৰ্ড হ'ল নিউট্ৰিশ্যন এণ্ড ফিডিং, ফ'ৰ্থ হ'ল চেনিটেশ্যন এণ্ড হাইজিন, আৰু ফিফথ হ'ল মনিটৰিং এণ্ড ৰেকৰ্ড কিপিং। গোটেইখিনি কথা মই অলৰেডি ভিডিঅ'টোত কৈ দিলোঁ অলৰেডি। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে, আৰু যদি ভাল পাইছে লাইক কৰিবলৈ নাপাহৰিব ভিডিঅ'টোত, আৰু এটা কমেণ্ট কৰি দিব ভাল পাইছে, কি ভাল পাইছে, আৰু কি ভিডিঅ' বিচাৰিছে মোৰ পৰা। লাহে লাহে ফাৰ্মিং কৰি আগবাঢ়ি আছোঁ, আৰু আশা কৰিছোঁ আপোনালোক সকলোৱে আগবাঢ়িব, আৰু আমি এটা ফাৰ্মিঙৰ ক্ষেত্ৰত বা এগ্ৰিকালচাৰৰ ক্ষেত্ৰত অসমত ডাঙৰ ৰিভলিউশ্যন আনিব পাৰিম। আৰু এই ক্ষেত্ৰত আপোনালোকে মোকো সহায় কৰিব, আৰু নিজকে আৰু নিজৰ লগতে বহুত মানুহক সহায় কৰিব বুলি মই আশা কৰিছোঁ। আজি ভিডিঅ'টোত এইখিনিয়ে আছিলে। ধন্যবাদ। কিপ ডুইং ফাৰ্মিং, কিপ এনজয়িং ফাৰ্মিং কৰি থাকক, মনটো ভাল লাগিব, লগতে আৰু মানুহৰ ভাল হ'ব, নিজৰ লগতে আৰু 4-5 ঘৰ মানুহৰ ঘৰ চলিব আপোনাৰ লগত, যদি আপুনি লাহে লাহে অভাৰ দ্য ইয়াৰ্ছ ভাল কৰি যাই থাকে। মই জানো মূলধন লাগে, বা কিবা এটা ষ্টাৰ্ট কৰোঁতে বহুত সময় লাগে, ধৈৰ্য লাগে, জ্ঞানো লাগে। সেইবোৰ বস্তু আমি সময়ৰ লগতে শিকোঁ। লাহে লাহে 0, 1, 2, 3 কৰি ষ্টাৰ্ট কৰক, একো নাই, ৰেষ্ট লাগিব নালাগে। মই এইটো ক'ম নিশ্চয় যে ফাৰ্ম এখন খুলি আপুনি ঘৰ চলাম বুলি কালিৰ পৰা, সেইটো নিশ্চয় নাভাবিব, সেইটো পচিবল নহয়। কাৰণ এটা ৰিটাৰ্ণ আহিবলৈ সময় লাগে, তাৰ লগতে এই বহুত এক্সপিৰিয়েঞ্চেছ ভাল বেয়া লৈ আহে। লগতে কিছুমান সময়ত আমি বহুত ধ্বংসৰ ফালে গুচি যাওঁ ফাৰ্ম এখন কৰি, বহুত পইচা লগাই। গতিকে সেইটো বস্তু আমি কৰিব নালাগে। খুব সাৱধানে ষ্টেপ বাই ষ্টেপ লেচন লৈ শিকি মানুহৰ পৰা হওক, কিতাপৰ পৰা হওক, আৰ্টিকেলছ, আজি ইণ্টাৰনেট আছে, গুগল আছে, ইউটিউব আছে, চব বস্তু আছে। আমি তাৰ পৰা শিকি লাহে লাহে কৰিব লাগিব, আৰু উইদিন এ স্পেন অফ 2 years, 2 বছৰ বা 2.5 বছৰৰ ভিতৰত নিশ্চয়তে আপোনাৰ যদি ভালকৈ চলি থাকে ইনকাম আহিবই যিকোনো এটা ফিল্ডৰ পৰা। আমি সেই ফিল্ডটোৰ এক্সপাৰ্ট হ'ব লাগিব, সময়ে সময়ে জানি, আৰু এইটো জাৰ্ণি হয়, এক্সপাৰ্ট কেতিয়াও হোৱা নাযায়, শিকি থকা যায়। বহুত বেছি কৈ দিলোঁ। আশা কৰিছোঁ ভিডিঅ'টো ভাল পাইছে। ধন্যবাদ।